গুৱাহাটীত 17 তাৰিখৰ পৰা খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ আৰম্ভ হৈছে। কিন্তু আমি দেখিছোঁ যে এই মুহূৰ্তত ইয়াত যি ধৰণে খানা খোৱাৰ বাবে ইয়াতে আপোনাৰ ৰান্ধনীশাল বা ইয়াতে আপোনাৰ ডাইনিং হল ব্যৱস্থা কৰিছে, কিন্তু ইয়াত ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণে খেলুৱৈসকল আহিছে। মই আকৌ দেখি এবাৰ দেখুৱাইছোঁ যে তেওঁলোকক ইয়াত মাংস খাবলৈ দিয়া হোৱা নাই, তেওঁলোকক যি ভেজ খানা তেওঁলোকক যোগান ধৰিছে। আৰু ইয়াকে লৈ আচলতে যথেষ্ট খেলুৱৈ তেওঁলোকে আপত্তি কৰিছে যে খেলো ইণ্ডিয়াৰ নিচিনা এখন বৃহৎ টুৰ্ণামেণ্ট য'ত 65 কৰোৰ টকা 65 কৰোৰ ইয়াতে এই প্ৰতিযোগিতাখনৰ কাৰণে আছে, কিন্তু তেওঁলোকে ইয়াতে অকণমান এই খেলুৱৈসকলক ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ইউনিভাৰ্চিটিৰ পৰা অহা খেলুৱৈসকলক মাংস দিব পৰা নাই। চাওক, আমাৰ দৰ্শকক আমি দেখুৱাইছোঁ যে এয়া পনীৰ লৈ আছে, কিন্তু তেওঁলোকে চিকেন পোৱা নাই, চিকেন তেওঁলোকক দিব পৰা নাই। গতিকে নন ভেজ আইটেম তেওঁলোকক আমি সুধিছিলোঁ, শেষ বুলি কৈছে। গতিকে এই ধৰণৰ চৰম অৰাজকতাৰে বৰ্তমান সময়ত খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ আৰম্ভ হৈছে। আমি এই মুহূৰ্তত দেখুৱাই আছোঁ যে সৰু সজাই ষ্টেডিয়ামত এয়া খেলুৱৈসকলে ভাৰতবৰ্ষৰ বিভিন্ন ভাই এ পনীৰ মিলা হে চিকেন মিলা খানি কব গেম শুরু সাড়ে বারো বাজে সে লঞ্চ চল রা ইয়া পে আপ তো অভি আয়ে লোক বাহার সে আয়া না ইয়ে লোক সাড়ে বারো বাজে সে মানে জিমান মানুষ আছে তাতকে মানুহ বেশি হইছে, এটা বনাই আছে, বনাই কিনে দিয়েছে, যিমান মানুহ হ'ব লাগিছিল তাতকৈ বেছি হৈছে। মুঠৰ ওপৰত আমি কৈছোঁ যে চৰম অৰাজকতাৰে আৰম্ভ হৈছে খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ। ইয়াৰ আগতে গুৱাহাটীয়ে নেশ্যনেল গেমছ আয়োজন কৰিছিলে, ছাব গেমছ আয়োজন কৰিছিলে, ইণ্টাৰনেশ্যনেল গেম আয়োজন কৰিছিলে, কিন্তু আমি এনেধৰণে খেলুৱৈসকলক ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা ইউনিভাৰ্চিটি গেমছ খেলিবলৈ আহিছে, কিন্তু তেওঁলোকে অকণমান চিকেন অকণমান খাবলৈ পোৱা নাই। কাৰণ আমি যি সময়তে আহিছোঁ এতিয়া টাইম হৈছে 3:15, কিন্তু খেলুৱৈসকলে বাস্কেটবল ইভেণ্ট আৰম্ভ হৈছে, কাবাডী ইভেণ্ট, ফুটবল ইভেণ্ট, বিভিন্ন ইভেণ্ট। গতিকে অসম চৰকাৰৰ আমি ক্ৰীড়ামন্ত্ৰী আপোনাক আমি এই ধৰণে জনাব বিচাৰিছোঁ যে আজি যি ধৰণে সৰু সজাই ষ্টেডিয়ামত খেল আৰম্ভ হৈছে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা, এইটো আমি কোৱা কথা নহয়, খেলুৱৈসকলে আমাক অভিযোগ কৰিছে তেওঁলোকে খাবলৈ মাংস পোৱা নাই। আৰু এয়া সঁচাকৈ দুৰ্ভাগ্যজনক, যদি আমি সঁচাকৈ খেলুৱৈসকলক যদি নন ভেজ আইটেম যোগান ধৰিব নোৱাৰোঁ তেনেহ'লে খেল অৰ্গেনাইজ নকৰাই ভাল আছিল বুলি বহুতে কৈছে। গতিকে প্ৰতি মুহূৰ্তত আমাৰ খবৰ আমাৰ দৰ্শকক আমি জনাই থাকিম। সৰু সজাৰ পৰা মই বিপুল বৰ্মন, নিউজ 18 অসম নৰ্থ ইষ্ট, গুৱাহাটী।